ভয়াবহ বানৰ কবলত পৰিল ৰাজ্যৰ লাখ লাখ পশুধন। ৰাজ্যত এইবাৰৰ বানত উটি গল 1295টা পশুধন। মৃত্যু হল অগণন পশুধনৰ। কিন্তু পৰ্যাপ্ত চিকিৎসক কৰ্মচাৰী নথকাৰ বাবে বান পৰিস্থিতিত অসহায় পশুপালন আৰু পশু চিকিৎসা বিভাগ। ৰাজ্যৰ পশুপালন বিভাগত বৰ্তমান 106টা পশু চিকিৎসকৰ পদ খালী। কেৱল ইমানেই নহয়, জৰুৰীকালীন অৱস্থাত পংগু হৈ পৰিছে বিষয়া কৰ্মচাৰীৰ অভাৱত। 35 জিলাৰ বিপৰীতে আছে 16জন পশু চিকিৎসা বিষয়া। 10টা যুটীয়া সঞ্চালকৰ পদৰ 9টাই খালী। লগতে অন্যান্য পদসমূহ খালী হৈ থকাত বৰ্তমান অচল হৈ পৰিছে বিভাগটো। বিভাগটোত পূৰ্বৰ পৰাই আছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ অভাৱ। পশুপালন বা পশু বিভাগৰ নিয়ম অনুসৰি 5000 পশুধনৰ বিপৰীতে থাকিব লাগে এজন চিকিৎসক। কিন্তু অসমত 19138টা পশুধনৰ বিপৰীতে আছে এজন চিকিৎসক। এনে সমস্যাসমূহ শীঘ্ৰে সমাধান কৰাৰ আশ্বাস প্ৰদান কৰিছে বিভাগীয় মন্ত্ৰী অতুল বৰাই। লগতে বানত মৃত্যু হোৱা পশুধনৰ সাহায্যৰ বাবে 15 আগষ্টৰ ভিতৰত প্ৰমাণ দিবলৈ আহ্বান বিভাগীয় মন্ত্ৰীজনৰ। লাৰ্জ এনিমেল 164টা উটি গৈছে, পানীত উটিছে, আৰু ঠিক তেনেকৈ স্মল এনিমেল 300, তাৰপৰা ডাক পলিট্ৰি 831, এনেকৈ কেতবোৰ তথ্য পাইছোঁ। বিভাগবিলাকক কৈছোঁ, বিভাগবিলাকৰ লগত আমি মিটিং কৰি সঠিক তথ্য পাতি সংগ্ৰহ কৰিবৰ কাৰণে যাৱতীয় নিৰ্দেশনা আমি দিছোঁ। ইয়াতে 15 আগষ্টৰ ভিতৰত যথেষ্টখিনি ছাপোৰ্ট দিব পৰাকৈ তথ্য পাতি লাগে, যিবিলাক ক্ষয় ক্ষতি হৈছে, যাতে ফাৰ্মাৰ্ছকে হওক বা ক্ষতিগ্ৰস্ত পৰিয়ালসমূহক যাতে বন্যাত্মক যাতে সহায় কৰিব পাৰে। তেনেকুৱা খুব ৰেয়াৰ ডেফিনেটলি থাকিবই, কাৰণ যোৱা দিনবিলাকত যথেষ্ট বহুখিনি ডক্টৰ খালী হৈ থকা পদৰ বিপৰীতে এপইণ্টমেণ্ট দিলোঁ। আকৌ খালী হৈ আহে নহয়, খালী হৈ আছে। ঠিক তেনেকৈ ভেটেনেৰি ফিল্ড এছিষ্টেণ্ট বহুত দিয়া হ'ল, বহুতখিনি দিয়া হৈছে। গতিকে খালী পদবিলাক পূৰণৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। ইফালে বানত ক্ষতি হোৱা বা মৃত্যু হোৱা পশুধনৰ তালিকা প্ৰস্তুত কৰাৰ বাবে উপায়ুক্তৰ জৰিয়তে আহ্বান জনাইছে সমষ্টিৰ বিধায়কসকলে। এইবাৰৰ বানত আন সমষ্টিৰ নিচিনাকৈ বৰচলা সমষ্টিতো পশু চিকিৎসকৰ অভাৱ নথকাৰ কথা প্ৰকাশ কৰিলে গণেশ লিম্বুৱে। মানে পশুধনৰ কাৰণে এটা সমস্যা হয়, যেতিয়া বানপানী শুকাই যায় তেতিয়া গৰুৰ কাৰণে কোনো ধৰণৰ খাদ্য নাথাকে, এইবিলাকৰ ওপৰত আমি ব্যৱস্থা লৈছোঁ। তো মই ভাবোঁ এতিয়া আমাৰ সমষ্টি প্ৰায় নৰ্মেল, আৰু চৰকাৰৰ সহযোগৰ কাৰণে এইটো সম্ভৱ হৈছে। আৰু যিসকলৰ পানী, যিসকল ইতিমধ্যে পানীত মানে মৃত্যু হৈছিলে পানীত ডুবি, তেওঁলোকক ৰাজসাহাৰ্যৰ ফালৰ পৰা আমি ইতিমধ্যে দিবলৈ পাৰিছোঁ। তো এনেকুৱা আগত আছিলে বুলি মই নাভাবোঁ, ইমান কম দিনৰ ভিতৰতে আমি সাহায্য দিব পাৰিছোঁ। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।